মৰিগাঁওৰ লেংৰিবৰীত উচ্ছেদ, পাঁচখন ঘৰ ধূলিসাৎ। মঙলবাৰী পুৱাই মৰিগাঁওৰ লেংৰিবৰীৰ পাঁচখন ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ। খন্তেকৰ ভিতৰতে মৰিগাঁও প্ৰশাসনে ধূলিসাৎ কৰি দিলে আটাইকেইখন ঘৰ। লেংৰিবৰী স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰৰ ভূমি দখল কৰি আছিল পাঁচটা পৰিয়ালে। পৰিয়ালকেইটাক বাৰে বাৰে অনুৰোধ কৰিছিল প্ৰশাসনে। আনকি চাৰি মাহ পূৰ্বে দখল কৰা ভূমি এৰি যাবলৈ পাঁচোটা পৰিয়ালক স্থানীয় পঞ্চায়তে জাৰি কৰিছিল জাননী। কিন্তু তাৰ পাছতো স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰৰ দখল কৰা ভূমি এৰি নগ'ল পৰিয়ালকেইটাই। উপস্বাস্থ্য কেন্দ্ৰত চাব চেণ্টাৰত আজি উচ্ছেদ চলি আছে। পাঁচঘৰমানৰ পাঁচ বিঘা মাটি বেদখল কৰি সিহঁতে বহুত দিন ধৰি আত্মসাত কৰি আছে। পাছত মই পঞ্চায়ত সভাপতি হিচাপত আৰু চাব চেণ্টাৰৰ প্ৰেচিডেণ্ট মই সেইটো হিচাপত মই অনুৰোধ কৰিছোঁ নিজে গৈ ঘৰত গৈ। 14 নৱেম্বৰত উচ্ছেদ চলিব বুলি বহুদিন পূৰ্বেই প্ৰশাসনে জনাই দিছিল পৰিয়ালকেইটাক। পাছে এই জাননীৰ পাছতো গা নলৰিল কোনো এটা পৰিয়ালৰে। অৱশেষত মঙলবাৰী পুৱাই মৰিগাঁও জিলাৰ অতিৰিক্ত আয়ুক্ত, লাহৰীঘাট ৰাজচক্ৰ বিষয়া আৰু মৈৰাবাৰী থানাৰ পৰিদৰ্শকৰ উপস্থিতিত বুলডোজাৰেৰে প্ৰশাসনে সম্পন্ন কৰিলে উচ্ছেদ কাৰ্য। শান্তিপূৰ্ণভাৱে সম্পন্ন হোৱা এই উচ্ছেদেৰে যেন সকলো দখলকাৰীক অন্তিমটো সকিয়নি দিলে মৰিগাঁও প্ৰশাসনে। ৰূপহী হাতৰ পৰা মোজাম্মিল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মৰিগাঁওৰ লেংৰিবৰীত উচ্ছেদ, পাঁচখন ঘৰ ধূলিসাৎ। মঙলবাৰী পুৱাই মৰিগাঁওৰ লেংৰিবৰীৰ পাঁচখন ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ। খন্তেকৰ ভিতৰতে মৰিগাঁও প্ৰশাসনে ধূলিসাৎ কৰি দিলে আটাইকেইখন ঘৰ। লেংৰিবৰী স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰৰ ভূমি দখল কৰি আছিল পাঁচটা পৰিয়ালে। পৰিয়ালকেইটাক বাৰে বাৰে অনুৰোধ কৰিছিল প্ৰশাসনে। আনকি চাৰি মাহ পূৰ্বে দখল কৰা ভূমি এৰি যাবলৈ পাঁচোটা পৰিয়ালক স্থানীয় পঞ্চায়তে জাৰি কৰিছিল জাননী। কিন্তু তাৰ পাছতো স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰৰ দখল কৰা ভূমি এৰি নগ'ল পৰিয়ালকেইটাই। উপস্বাস্থ্য কেন্দ্ৰত চাব চেণ্টাৰত আজি উচ্ছেদ চলি আছে। পাঁচঘৰমানৰ পাঁচ বিঘা মাটি বেদখল কৰি সিহঁতে বহুত দিন ধৰি আত্মসাত কৰি আছে। পাছত মই পঞ্চায়ত সভাপতি হিচাপত আৰু চাব চেণ্টাৰৰ প্ৰেচিডেণ্ট মই সেইটো হিচাপত মই অনুৰোধ কৰিছোঁ নিজে গৈ ঘৰত গৈ। 14 নৱেম্বৰত উচ্ছেদ চলিব বুলি বহুদিন পূৰ্বেই প্ৰশাসনে জনাই দিছিল পৰিয়ালকেইটাক। পাছে এই জাননীৰ পাছতো গা নলৰিল কোনো এটা পৰিয়ালৰে। অৱশেষত মঙলবাৰী পুৱাই মৰিগাঁও জিলাৰ অতিৰিক্ত আয়ুক্ত, লাহৰীঘাট ৰাজচক্ৰ বিষয়া আৰু মৈৰাবাৰী থানাৰ পৰিদৰ্শকৰ উপস্থিতিত বুলডোজাৰেৰে প্ৰশাসনে সম্পন্ন কৰিলে উচ্ছেদ কাৰ্য। শান্তিপূৰ্ণভাৱে সম্পন্ন হোৱা এই উচ্ছেদেৰে যেন সকলো দখলকাৰীক অন্তিমটো সকিয়নি দিলে মৰিগাঁও প্ৰশাসনে। ৰূপহী হাতৰ পৰা মোজাম্মিল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।